সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছোঁ খবৰৰ মাজলৈ। উৎকট গৰমে দহিছে ৰাজ্যবাসীক। বৃহস্পতিবাৰৰ দিনটোত গুৱাহাটী মহানগৰীত সৰ্বাধিক তাপমাত্ৰা 37 ডিগ্ৰী চেলচিয়াছ। শনিবাৰে গুৱাহাটীত তাপমাত্ৰাই স্পষ্ট কৰিছে 39 ডিগ্ৰী চেলচিয়াছ স্পৰ্শ কৰিছে। তিনিদিনলৈ ৰাজ্যত অব্যাহত থাকিব গ্ৰীষ্ম প্ৰবাহ। প্ৰচণ্ড গৰমৰ বাবে স্তব্ধ প্ৰায় হৈ পৰিছে স্বাভাৱিক জনজীৱন। উৎকট গৰমৰ বাবে ৰাজ্যত বিদ্যালয়ৰ সময়সূচী সলনি কৰা হৈছে। যোৰহাট আৰু মাজুলীৰ বিদ্যালয়ত সলনি কৰা হৈছে পাঠদানৰ সময়। প্ৰচণ্ড গৰমৰ বাবে পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান। মাজুলীত 27 মে'ৰ পৰা, যোৰহাটত 1 জুনৰ পৰা কাৰ্যকৰী হ'ব শিক্ষা বিভাগৰ এই নিৰ্দেশনা। প্ৰাক প্ৰাথমিক পৰ্যায়ত পুৱা 8 বজাৰ পৰা দুপৰীয়া 12:30 বজালৈ হ'ব পাঠদান। মধ্য প্ৰাথমিক বিদ্যালয়ত পুৱা 8 বজাৰ পৰা আৰু উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দুপৰীয়া 1:30 বজালৈ হ'ব পাঠদান। লখিমপুৰৰ খেলমাটি আৰক্ষী থানাত ৰহস্যজনকভাৱে আছামীৰ মৃত্যু হৈছে। মৃত আছামীটো হৈছে লখিমপুৰ পশ্চিম চানমাৰীৰ আৰ্চফ আলী। আৰ্চফক থানালৈ মাতি পঠিয়াইছিল আৰক্ষীয়ে। মোবাইল চুৰিৰ অভিযোগত থানালৈ মাতিছিল আৰ্চফক। থানাৰ ভিতৰতে অসুস্থ হৈ মজিয়াত ঢলি মৃত্যু হ'ল আৰ্চফৰ। লখিমপুৰ আৰক্ষী থানাৰ ASIক নিলম্বন কৰা হৈছে। ASI দীপাংকৰ চাংমাইক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। খেলমাটি থানাৰ হেড কনিষ্টেবলকো নিলম্বন কৰা হৈছে। লখিমপুৰ আৰক্ষী অধীক্ষকে দিছে এই নিৰ্দেশ। খেলমাটি থানাত আছামীৰ মৃত্যুৰ পাছতে বিভাগীয় শাস্তি। আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল আছামী আৰ্জফ আলীৰ। গুৱাহাটী মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা। খানাপাৰাত দুৰ্ঘটনাত পতিত হৈছে 3খনকৈ বাহন। খানাপাৰাত দ্ৰুতবেগী এখন বেলনৰ বাহনে মহতিয়ালে কেইবাজনকো। দুৰ্ঘটনা সংঘটিত কৰা চালকক উঠাই নিলে উত্তেজিত লোকে। বেলনৰ বাহন খুন্দাত আহত হৈছে কেইবাগৰাকীও লোক। হোজাইৰ পৰা গুৱাহাটী অভিমুখী আছিল বাহনখন। গুৱাহাটী মহানগৰীত দেখা দিছে জল সংকটে। গুৱাহাটীৰ বিভিন্ন স্থানত এটুপি খোৱা পানীৰ বাবে এতিয়া হাহাকাৰ কৰিছে মহানগৰবাসীয়ে। গুৱাহাটীবাসীক পৰ্যাপ্ত পানী যোগান ধৰাত চৰকাৰ ব্যৰ্থ হোৱাৰ সময়তে একাংশই ব্যক্তিগতভাৱে অধিক দৰত ৰাইজক যোগান ধৰিছে পানী। বৰ্তমান নিয়মীয়া নহয় চৰকাৰীভাৱে চলি থকা পানী যোগান ব্যৱস্থা। যোৰহাটত বেংক মেনেজাৰৰ অবৈধ বেহা। গ্ৰাহকৰ অগোচৰে গোপনে তেওঁলোকৰ একাউণ্টৰ পৰা 2,00,000 টকা নিজৰ বেংক একাউণ্টলৈ ট্ৰেন্সফাৰ কৰি শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰাৰ অভিযোগ। অভিযুক্ত মাধৱপুৰ গ্ৰামীণ বিকাশ বেংকৰ শাখা পৰিচালক প্ৰশান্ত বৰা। কাকপথাৰৰ টঙনা চাহ বাগিচাত মৃত্যু কিৰিলি। কলেৰা ডায়েৰিয়া সদৃশ ৰোগত এটা সপ্তাহত আক্ৰান্ত হৈছে বহুকেইগৰাকী লোক। এনে ৰোগত মৃত্যুক সাৱটিছে 7গৰাকীকৈ লোকে। 12 মে'ত বাগিচাখনত এটা পৰিয়ালৰ পিতৃ কইনাৰ একেদিনাই অস্বাভাৱিক মৃত্যু হোৱাৰ পিছতে প্ৰতিবেশী দুঘৰত দুজনকৈ লোকৰ হৈছে অকাল মৃত্যু। যোৰহাটত গৃহ ঋণ প্ৰদানৰ নামত ভয়ংকৰ জালিয়াতি। চৰকাৰী প্ৰতিষ্ঠান চিল চহী জাল কৰি গ্ৰাহকক গৃহ ঋণ প্ৰদানৰ গুৰুতৰ অভিযোগ। LIC দৰে বিত্তীয় প্ৰতিষ্ঠানৰ একাংশ কৰ্মচাৰীৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ। যোৰহাট উন্নয়ন প্ৰাধিকৰণৰ সভাপতি চহী চিল জালিয়াতি কৰি আৰক্ষী জালত পৰিছে এজন অভিযুক্ত। ৰহাৰ চাপৰমুখত ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ। চাপৰমুখ গাঁও পঞ্চায়ত আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ। নিম্নমানৰ কাম, আধৰুৱা কাম কৰি লুণ্ঠনৰাজ। পুনৰ IPLৰ পৰা বাহিৰ হ'ল ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। এলিমিনেটৰ মেচত ৰাজস্থান ৰয়েলছৰ হাতত পৰাস্ত হৈছে। IPL 2024ৰ বিদায় ল'লে কোহলি বাহিনীয়ে। আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত দ্বিতীয়খন প্লে অফ আৰু এলিমিনেটৰ মেচত 6 উইকেটত জয়ী হৈছে ৰাজস্থান ৰয়েলছ। গোৱালপাৰাত হঠাৎ আলু পিঁয়াজৰ মূল্য বৃদ্ধি হৈছে। খুচুৰা বজাৰত প্ৰতি কিলো পিঁয়াজৰ দাম হৈছে 35-40 টকা। 30 টকাত বিক্ৰী হৈছে প্ৰতি কিলো আলু। গোৱালপাৰা চহৰৰ নতুন বজাৰত সৰ্বসাধাৰণ গ্ৰাহকৰ হাহাকাৰ অৱস্থা। বৃহস্পতিবাৰে ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সামৰণি। বিয়লি 5 বজাৰ লগে লগে নিৰ্বাচনী প্ৰচাৰৰ সামৰণি। শনিবাৰে দেশৰ 6 ৰাজ্য শাসিত অঞ্চলৰ 58টা সমষ্টিত হ'ব ভোটগ্ৰহণ। ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত মুঠ 879জন প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিযোগিতা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ। পঞ্জাৱত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা। পাটিয়ালাত প্ৰধানমন্ত্ৰীৰ প্ৰথমখন নিৰ্বাচনী ৰেলী। শুক্ৰবাৰে পঞ্জাৱত বৃহৎ জনসভাত সম্বোধন কৰিব প্ৰধানমন্ত্ৰীয়ে। বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক প্ৰচাৰ। বৃহস্পতিবাৰে উৰিষ্যাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 4খনকৈ নিৰ্বাচনী সভা। দেওগড়, বৰবিল, চৌদাৰ, বাৰম্বা সমষ্টিত মুখ্যমন্ত্ৰী কৰিছে নিৰ্বাচনী প্ৰচাৰ। পুনেৰ পৰ্চাকাণ্ডৰ নতুন মূৰ। মূল নাবালক অভিযুক্তৰ জামিন বাতিল। 5 জুনলৈ অভিযুক্ত নাবালক থাকিব লাগিব শিশু নিৰীক্ষণ গৃহত। মহাৰাষ্ট্ৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাডেজৰ আৰ্জিত অনুমোদন জুভেনাইল আদালতত। মহিলা চিকিৎসকক যৌন নিৰ্যাতন চলাই বিপদত গোলাঘাট কাৰাগাৰৰ অধীক্ষক। মহিলা চিকিৎসকৰ গোচৰৰ পিছতে অধীক্ষক হিতেশ চৌধুৰী গ্ৰেপ্তাৰ কৰা হৈছে। মহিলা চিকিৎসকৰ অভিযোগ খণ্ডন হিতেশ কলিতাৰ পত্নী। বেংগালুৰু স্পাইচ ফিনেটেকে চম্ভালিব নৰ্থ ইষ্ট স্মল ফিনেন্স বেংক। দুয়োপক্ষৰ মাজত সম্পন্ন বুজাবুজি চুক্তি। নৰ্থ ইষ্ট স্মল ফিনেন্স বেংকৰ নামতে চলি থাকিব বেংকটোৰ কাম কাজ। ব্যৱসায়িক দিশত বিপদত আছে অসম গ্ৰামীণ বিকাশ বেংক, উজ্জীৱন ফাইনেন্স। বাংলাদেশৰ সাংসদক ভাৰতৰ নিঃসংগ হত্যা। কলকাতাৰ নিউ টাউনৰ ফ্লেটত উদ্ধাৰ হৈছে 9 দিনে নিৰুদ্দেশ হৈ থকা বাংলাদেশী সাংসদৰ খণ্ড বিখণ্ড মৃতদেহ। চিকিৎসাৰ বাবে কলকাতালৈ আহি নিৰুদ্দেশ হৈছিল বাংলাদেশৰ সাংসদ আনোৱাল আজিম।
10 লাখ লোকৰ উপস্থিতিৰে সম্পন্ন ইৰাণৰ ৰাষ্ট্ৰপতিৰ শেষকৃত অনুষ্ঠান অশ্ৰুহিক্ত নয়নেৰে গুণমুগ্ধ শেষ বিদায় জনালে প্ৰিয় নেতাগৰাকীক। ইৰাণৰ ৰাষ্ট্ৰপতি বিদেশ মন্ত্ৰীৰ অন্ত্যেষ্টিক্ৰিয়াত সামিল হল ভাৰতৰ উপৰাষ্ট্ৰপতি জগদীপ ধনখড়। ওদালগুৰি 2 নম্বৰ কচুবিল ভুটিয়াচাং হাতীগাঁও আদি অঞ্চলত নিশা হলে হাতীৰ উপদ্ৰৱ বৃদ্ধি পায়। বুধবাৰে নিশা সঞ্জয় বড়ো নামৰ লোকজনৰ ঘৰত প্ৰায় 2.5 বিঘা মাটি ৰঙালাও খেতি খাই লগ্নবন্ধ কৰে। হাতীৰ বাবে 2-3 লাখ টকাৰ ৰঙালাও লোকচান হয় কৃষকজনৰ। পুৱাই গোলাঘাটৰ পাচলি বজাৰত মৃতদেহ উদ্ধাৰ হৈছে। মৃতদেহটো গোপাল ছেত্ৰী নামৰ এজন লোকৰ। মৃত গোপাল ছেত্ৰী পেছাত ৰং মিস্ত্ৰী। বুধবাৰে দিনৰ 11:00 বজাত ঘৰৰ পৰা কামলৈ বুলি ওলাই গৈছিল। আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। শিক্ষক অবিহনে চলি আছে অসমৰ এখন বিদ্যালয়। বাগিচা অঞ্চলৰ বিদ্যালয়খনত শিক্ষকৰ সলনি এতিয়া চকীদাৰজনেই কৰিছে পাঠদান। মৰিয়নী কাকজান চাহ বাগিচাত সংঘটিত হৈছে এই ঘটনা। শিক্ষকৰ অভাৱৰ বাবে বিদ্যালয়খনৰ চকীদাৰে পাঠদান কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক। খালি খেতি কঠীয়া সিঁচাৰ ভৰপক সময়ত পথাৰত নাই পানী। বৰষুণৰ অভাৱত গহপুৰৰ কৃষকে কঠীয়া সিঁচিব পৰা নাই। গহপুৰৰ বাকৰি দলনিত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে। নুমলীগড়ৰ মৰঙীত টুকুৰাই চৰাই দৃষ্টি হৰিছে এতিয়া পথচাৰীৰ। ধলাকছাৰী গাঁৱত দেখিবলৈ পোৱা গৈছে নান্দনিক দৃশ্য। বিলুপ্ত প্ৰায় টুকুৰা চৰাই বাহে ভৰি পৰিছে গাঁওখনৰ বহু লোকৰ তামোল গছ। নগাঁৱৰ মৰিকলঙত চাঞ্চল্যকৰ অপহৰণ কাণ্ড। পঞ্জাৱৰ বিজু সিং গেঙে অপহৰণ কৰিছে জ্যোতি সিং নামৰ এগৰাকী যুৱতীক। উল্লেখ্য যে প্ৰীতি বিজেন্দ্ৰ সিঙৰ সৈতে আয়ুৰ্বেদিক ঔষধ বেচিবলৈ নগাঁৱলৈ আহিছিল যুৱতীগৰাকী। অৱশেষত ব্ৰতডবাৰ বুলডোজাৰ কাণ্ডৰ ক্ষতিগ্ৰস্তক ক্ষতিপূৰণ দিলে চৰকাৰে। উচ্চ ন্যায়ালয়ৰ শপতনামা যোগে এই কথা অৱগত কৰিলে ৰাজ্য চৰকাৰে। 6টা পৰিয়ালক ক্ষতিপূৰণ প্ৰদানৰ তথ্য দাখিল আদালতত। পকীঘৰ থকা পৰিয়ালকেইটাক 12 লাখ টকাকৈ আৰু কেঁচা ঘৰ থকা পৰিয়ালক 2.5 লাখ টকাকৈ প্ৰদান। বটদবাৰ বুলডোজাৰ কাণ্ডৰ দোষী আৰক্ষী বিষয়াৰ বিৰুদ্ধে গ্ৰহণ কৰা ব্যৱস্থাৰ সন্দৰ্ভতো ন্যায়ালয়ে প্ৰশ্ন। আদালতে ৰাজ্য চৰকাৰক এই ঘটনাত দোষী বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছিল। তদন্ত কৰিছে যদিও চৰকাৰে বৰ্তমান লৈ দোষী বিষয়াৰ ওপৰত লোৱা নাই কোনো ব্যৱস্থা। নিচামাৰীৰ বাঁহবেৰাত সুতখোৰৰ হাৰাশাস্তি সহিব নোৱাৰি এজন ব্যক্তিয়ে বাছি ল'লে চৰম পথ। হিমাংশু দত্ত নামৰ সুতখোৰৰ পৰা সুদৰ বাবদ 53,000 টকা লৈছিল উৎপল সিংহ ৰয় নামৰ লোকজনে। আৰু বুধবাৰে পুৱতি নিশাৰ ৰহস্যজনক অৱস্থাত নিজ ঘৰতে উদ্ধাৰ হ'ল উৎপল সিংহ ৰয়ৰ মৃতদেহ। নিচামাৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে। প্ৰথম 70-1 লক্ষ স্থিৰ কৰি ল'লে। 370খন স্পৰ্শ নকৰিলেও যদিও বা 330খন বা 310খন বা 300খনো আসন পায় বিজেপিয়ে বা বিজেপিৰ সহযোগী দলসমূহে বা NDA 300খন আসন পালেও সহজে বিজেপিয়ে চৰকাৰ গঠন কৰি বিজেপিৰ নেতৃত্বত চৰকাৰ গঠন কৰিব হ'ব আৰু নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব। আৰু প্ৰশান্ত কিশোৰে কয় 370খন আসনৰ বা 400খন আসনৰ এক লক্ষ্য স্থিৰ কৰি এই কথা ৰাজহুৱাকৈ বিজেপিয়ে কৌশলগত কাৰণত সেই কথা ৰাজহুৱা কৰিছিলে। আৰু 370খন আসনৰ কথা ৰাজহুৱা কৰাৰ কৌশলৰ আঁৰৰ কাহিনীটো হৈছে এটা নেৰেটিভ সৃষ্টি কৰা, যিটো নেৰেটিভৰ বাইনাৰী হ'ব বিজেপিয়ে 370খন আসন বা বিজেপি প্লাছে 400খন আসন পাবনে নাই, পাব নে নাপায়, এইটো হৈছে নেৰেটিভ। বিজেপি হাৰিবনে জিকিব, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'বনে নহয়, এই দিশত নেৰেটিভ সৃষ্টি নহ'ল। নেৰেটিভ সৃষ্টি হ'ল বিজেপিয়ে 400খন আসন, বিজেপিয়ে 370খন আসন পাব নে নাপাব। আৰু এই নেৰেটিভ সৃষ্টি কৰাৰ দিশত এই যি ষ্ট্ৰেটেজি, সেই যি ষ্ট্ৰেটেজি আপ কি বাৰ, চাৰ চপাৰ বা বিজেপিৰ 300 আসনৰ লক্ষ্য, সেই ষ্ট্ৰেটেজি কাৰ্যকৰী হ'ল। আৰু সেই কাৰ্যকৰী হোৱাৰ পিছত সেই ষ্ট্ৰেটেজিত সেই কৌশল ফলপ্ৰসূ হ'ল। আৰু সেইকাৰণে আজিৰ তাৰিখত প্ৰশান্ত কিশোৰ মতে আজিৰ তাৰিখত বাইনাৰীটো হৈছে বা আজিৰ তাৰিখত চিন্তাধাৰাটো হৈছে বিজেপিয়ে 370খন পাবনে নাপায়, বিজেপি হাৰিবনে জিকিব, সেই দিশত আলোচনা হোৱা নাই। আলোচনা হৈছে বিজেপিয়ে 370খন পাবনে নাপায়, যদিও বা বিজেপিয়ে 300খন আসন পালেও বিজেপিৰ সহযোগী দলে বিজেপি বা NDA 272-273খন আসন পালেও চৰকাৰ গঠন কৰিব পাৰিব। গতিকে তেনেধৰণৰ এটা নেৰেটিভ সৃষ্টি কৰাৰ দিশত সেই কৌশল অৱলম্বন কৰা হৈছিল। আৰু যদি কিছু পৰিসংখ্যাৰ বিশ্লেষণ কৰোঁ 2019ৰ 2 পৰিসংখ্যা বিশ্লেষণ কৰি আমি আজিলৈ বিদায় মাগিম। বিজেপিয়ে 2019 চনত 224খন আসনত 50%তকৈ অধিক ভোট পাই জয়ী হৈছিলে। 224খন আসনত 303খন আসনৰ 224খন আসনত বিজেপিৰ প্ৰাৰ্থীজনে তেওঁৰ কণ্টেণ্ডাৰজনতকৈ অৰ্থাৎ দ্বিতীয় স্থানত থকা প্ৰাৰ্থীজনতকৈ 50%তকৈ অধিক ভোট পাইছিলে। আৰু বাকী অন্য 50% ডিষ্ট্ৰিবিউট হৈ আছিলে দ্বিতীয় স্থান, তৃতীয় স্থান, চতুৰ্থ স্থান, পঞ্চম স্থানত থকা
কেন্দ্রীয় সমূহের মাজত এককভাবে বিজেপিয়ে পঞ্চাশতক অধিক ভোট পাইছিল 224টা সমষ্টিত আর বাকিখিনি বাকি 49 48 45 শতাংশ আন সকলে পাইছিল। আর মন করব ইয়ারে 153টা সমষ্টিত দ্বিতীয় স্থানত আছিল কংগ্রেস, অর্থাৎ কংগ্রেসক 153টা সমষ্টিত 50% অধিক ভোট লাভ করে কংগ্রেসক পরাভূত করে 153টা সমষ্টিত বিজেপি জয়ী হয়েছিল আর 224টা সমষ্টিত বিজেপির 50% অধিক ভোট শেয়ার আছে আর ইয়ারে 153টা সমষ্টিত কংগ্রেসক বিজেপিয়ে পরাভূত করেছিল। তেনে স্থলত কংগ্রেসে যদিহে তেওঁলোকে শাসনলৈ অহার এক পরিবেশের সৃষ্টি করার কথা কৈছে তেওঁলোকে এই যে ব্রেকিং নিউজ, লক্ষিমপুর থানার এএসআইক নিলম্বন করা হয়েছে, এএসআই দীপাঙ্কর সাংমাইক করা হয়েছে নিলম্বন। এক্স হ্যান্ডেল যোগে জানালে ডিজিপি জিপি সিংয়ে খেলমাতি থানাত আসামির মৃত্যুর পিছতে এই সিদ্ধান্ত গ্রহণ করা হয়েছে, আরক্ষীর জিম্মাত মৃত্যু হয়েছিল এজন আসামির। এই মুহূর্তৰ ব্ৰেকিং নিউজ, লক্ষিমপুৰ থানাৰ এএছআইক নিলম্বন কৰা হৈছে, এএছআই দীপাংকৰ চাংমাইক নিলম্বন কৰা হৈছে এক্স হেণ্ডেল যোগে। এই কথা জানিবলৈ দিছে ডিজিপি জিপি সিঙে। খেলমাতি থানাত আসামীৰ মৃত্যুৰ পিছতে এই সিদ্ধান্ত, আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল এজন আসামীৰ। লক্ষিমপুৰ খেলমাতি থানাত উত্তপ্ত পরিস্থিতি, আৰক্ষীৰ জিম্মাত আসামীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে পরিস্থিতি। উত্তেজিত ৰাইজে খেলমাতি থানা ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। ঘটনাস্থলীত আৰক্ষী বাহনলৈ শিলগুটি নিক্ষেপ কৰিছে প্ৰতিবাদকাৰীয়ে, আৰক্ষী বাহন ভাঙি লণ্ডভণ্ড কৰিছে। ঘটনাস্থলীত আহত হৈছে সাংবাদিকো। পরিস্থিতি নিয়ন্ত্ৰণৰ বাবে শূন্যলৈ আৰক্ষীয়ে কৰিছে গুলীচালনা। খেলমাতি থানাৰ ভিতৰতে ৰহস্যজনকভাৱে মৃত্যু হৈছিল এজন আসামীৰ। মৃত আসামীটো হৈছে লক্ষিমপুৰ পশ্চিম চানমাৰীৰ আৰজাফ আলী। আৰজাফ আলী নামৰ আসামীজনৰ মৃত্যু হোৱাৰ পিছতে এনেদৰে উত্তপ্ত কৰি তোলে পৰিস্থিতি। লক্ষিমপুৰ খেলমাতি থানাৰ এয়া দৃশ্য আমি দেখুৱাই আছো, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। থানা ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় লোকে। আৰজাফ আলীৰ মৃত্যুৰ পিছতে এনেদৰে লণ্ডভণ্ড কৰিছে, থানা লণ্ডভণ্ড কৰিছে, শ শ লোক ওলাই আহিছে। আৰজাফক থানালৈ মাতি পঠিয়াইছিল আৰক্ষীয়ে। মোবাইল চুৰি কেন্দ্ৰ কৰি থানালৈ মাতিছিল আৰজাফক, আৰু আৰজাফ আলীয়ে সোধা পোছা অব্যাহত রাখিছিল। আৰজাফ আলী মোবাইল চুরি গেঙর লিডার, থানার ভিতরতে অসুস্থ হয়ে পড়ে আর হঠাৎ মজিয়াত ঢলি পড়ে মৃত্যু হয় আৰজাফৰ। আর তারপরে আৰজাফ আলীর মৃত্যুর পিছতে এনেদরে উত্তপ্ত করে তোলে স্থানীয় লোক, ওলাই আহে আর থানা ঘেরাও করে লণ্ডভণ্ড করেছে, প্রতিবাদী কার্যসূচী করেছে স্থানীয় লোক। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ লক্ষিমপুৰৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে। সঞ্জীৱ লাহন, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিছোঁ এই মুহূৰ্তত কি পৰিস্থিতি। প্ৰিয়ংকা চাওক যে শেহতীয়াকৈ পরিস্থিতি কিছু খাম কাটিছে আরক্ষী আর সিআরপিএফর যে হস্তক্ষেপত খাম কাটিছে, আর খেলমাতি থানার সন্মুখত বর্তমান মই উপস্থিত আছো। আর ইয়ারপরা কিছু মুহূর্তের পূর্বে একটা উত্তেজিত পরিবেশ আসলে, তীব্র উত্তেজনা বিরাজ করেছিল, আর যখন উত্তেজিত প্রতিবাদকারী আসলে আরক্ষী বাহনলৈ শিলগুটি নিক্ষেপ করে ইতিমধ্যে বাহন বিস্তর ক্ষতসাধন করেছে আরক্ষীর বাহন, আর আমার সংবাদকর্মীলে শিলগুটি নিক্ষেপ করেছিল পতাশিল, যার ফলত নেকি আমার ভিডিও জার্নেলিস্ট চিরঞ্জীবর অবস্থা মই দেখুৱাম যে কোনোমতে দায়িত্ব পালন করে থাকা চিরঞ্জীবর অবস্থা ভরিত অতি গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে চিরঞ্জীব, আর বহু কেবাজনও আমার সংবাদকর্মী আঘাতপ্রাপ্ত হয়েছে। অতি ডর কথা যে উত্তেজিত রাইজে প্রতিবাদ করবলে আশরফ আলীর থানার ভিতরে মৃত্যুর যে তদন্ত প্রতিবাদ সে প্রতিবাদ করবলে আসলে অধিক উত্তেজিত হয়ে পড়লে, যার পরিণতি দেখি এনে ধরনের পরিবেশ সৃষ্টি হল। অবশেষত আরক্ষীয় পরিবেশ নিয়ন্ত্রণ করবর কারণে তিনিজাইকৈ শূন্যলে গুলি ফুটাবল গেল। ঘটনাটা কি আসলে অকান কোক কেনে দুঃখ লাগে? আমি যেটা দলঙৰ মূৰত আছিল, দলঙৰ মূৰত থাকতে মানে পুলিশ প্রশাসনের আমি আর্মি সকলের আমি গিয়ে আসলো, গিয়ে থাকতে মানে আমি বিজয়লৈ গিয়ে থাকি, আমি আমার লাইফ চলি আসলো। এটা এই মুহূর্তে মানে কি হল, আমি গিয়ে পিনি দলঙৰ সিটো মূৰত পাওঁতে মানে লাহে লাহে শিলগুটি মারিবলে আরম্ভ করলে, আমি শিলগুটি মারার লগে আমি বেগ হয়ে গুছি আসলো, যে যথেষ্ট পরিমাণে মারব ললে মানে পুলিশ প্রশাসনের মাজত থাকা অবস্থা সাংবাদিক আরক্ষী কিনা বেয়া ব্যবহার করেছিল নাকি প্রতিবাদকারী সকল আপনার চকুয়ে কি দেখেছিল? মানে আমি যেটা ভিডিও লৈ আসলো কোনো ধরনের করা নাই, মানুষখিনি জাস্ট গতায় লো গেছে, কোনো লাঠি চার্জ করা নাই, কিন্তু অল্প মানুষখিনি গতায় দিছে, কিন্তু যাবলে মানে অসম্মতি হয়েছে, যাবলে ইচ্ছা করা নাই, তেনেস্থলত মানে বেশিকে শিলগুটি মারার ফলত মানে আহি পিনি লাগিছে। কিমান দুঃখ পালে আপনার? দেখিছো ভরির ব্যান্ডেজ মারি থাকা আছে, এটাও তেজ ওলাই আছে, কিমান দুঃখ পালে আপনার? আঘাত কেন? মই দুটা জায়গাত মই দুঃখ পাইছো, উপরত অল্প গাতমুয়া হয়ে গেল আর তলত এটা ফাটি গেছে, মানে এনেকে অল্প দুঃখ পাইছো, এটা অল্প ভাল পাইছো, অল্প ব্যান্ডেজ করে রাখিছো। মানে যখন লোকে প্রতিবাদ করেছিল তেওঁলোক আসলে অধিক উত্তেজিত হয়ে গেছিল, উন্মাদ প্রায় হয়ে গেছিল নাকি?
মানে যথেষ্ট প্রশাসনে যথেষ্ট বুঝাবলৈ চেষ্টা করলে, বহুত সময় বুঝালে, আমিতো 8টা বজাৰ পৰা আছো ইয়াত, যথেষ্ট সময় মানে বুঝাইছে, কিন্তু তেখেতলোকে শুনিব কাৰণে সক্ষম নহয়। মানে আকৌ আহিব, আকৌ আগবাঢ়ি আহিব থানা পণ্ডত, আহি পিনে আকৌ হুলস্থুল কৰিব, আকৌ পঠিয়াই দিয়ে, পঠিয়াই দিয়াৰ পিছত আকৌ হুলস্থুল কৰে। এনেস্থলত মানে এনেকুৱা সিহঁতি নিজে অপ্ৰীতিকৰ পৰিস্থিতি এটা সৃষ্টি কৰি আছে। আক্ৰমণৰ লক্ষ্য আপুনি শুনিছিল, আপোনালোক খেলগুটি বা চিৰঞ্জীৱৰ লগতে আপোনালোক খেলগুটি আক্ৰমণৰ লক্ষ্য কৰিলে ওলোৱা দেখা পোৱা গৈছিলে, কিন্তু সৌভাগ্যক্ৰমে আপুনি ৰক্ষা পৰিলে। কেনেকুৱা আছিলে গোটেই পৰিৱেশটো? আছিলে যিসকল প্ৰতিবাদকাৰী উন্মাদ হৈ গৈছিলে নেকি? আমি প্রায় পুৱা 8 বজালৈ ইয়ালৈ আহিছিলোঁ, যিটো এটা আমি খবৰ লাভ কৰিছিলোঁ যে আৰক্ষী জিম্মাত এজন যুৱকৰ মৃত্যু হৈছে বুলি খবৰ গম পায়। কিন্তু পৰিৱেশটো লাহে লাহে তেওঁলোকৰ মানুহ ইয়াত বৃদ্ধি পালে আৰু লখিমপুৰৰ উচ্চ পদস্থ আৰক্ষী বিষয়াই তেওঁলোকক বুজালে, কোৱা হ'ল যে ইয়াৰ যিজন দীপাংকৰ চাংমাই আছে তেওঁক অলৰেডি ছাছপেণ্ড কৰা হৈছে, নিলম্বন কৰা হৈছে, গোটেইখিনি কথা ঠিকেই আছিলে। কিন্তু আমি পিছত চালোঁ তেওঁলোকে গোটেই ৰাস্তাটো বন্ধ কৰি দিলে, বন্ধ কৰি দিয়াৰ পিছত তেওঁলোকক বাৰে বাৰে আৰক্ষীয়ে যাবলৈ কৈছে যে আপোনালোকক আমি কেছটো দণ্ডাধীশ পৰ্যায়ৰ তদন্ত দিছে, ডিজিপিয়ে টুইট কৰিছে, তাৰপিছত তেওঁলোকে যাব। কিন্তু তাৰে ভিতৰত একাংশ লোকে ইয়াতে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিলে, আৰক্ষীয়ে তেওঁলোকক খেদি পঠিয়ালে, খেদি পঠিওৱাৰ পিছত তেওঁলোকে খেলমাটি দলং পাৰ হৈ গৈ বিভিন্ন স্থানৰ পৰা শিলগুটি নিক্ষেপ কৰিছে, আৰু লাষ্টত এনে পৰ্যায় পাই গ'ল যে তেওঁলোকে দমে দমে শিলগুটি আনি আৰক্ষী সংবাদকৰ্মী সকলোকে লক্ষ্য কৰি লৈ তেওঁলোকে শিলগুটি নিক্ষেপ কৰিছে। ইতিমধ্যে গম পাইছে যে মোৰ কেমেৰা পাৰ্চন চিৰঞ্জীৱ শইকীয়া গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, মোৰ পিঠিত শিলগুটি পৰিছে, আৰু এটা অভাৱনীয় পৰিস্থিতি, আৰক্ষীৰ গাড়ী ভাঙিছে। গতিকে আৰক্ষীৰ পৰিৱেশ সম্পূৰ্ণ একেবাৰে উশৃংখল আৰু এটা উত্তেজনাময় পৰিৱেশ, আৰু তাৰ মাজতে আমি কিছু লক্ষ্য কৰিছোঁ যে ঘটনাটো প্ৰকৃততে কি হৈছে একাংশ লোকে হয়তো গম নাপায়, হুলস্থুল কৰিব লাগে, আৰক্ষী থানালৈ শিলগুটি, আৰক্ষী চকীলৈ শিলগুটি নিক্ষেপ কৰিছে, তেনে এটা অপ্ৰীতিকৰ পৰিস্থিতি তেওঁলোকে ইয়াত ক্ৰিয়েট কৰিছে। মই সমগ্ৰ পৰিৱেশটো মোৰ সহযোগীক পুনৰ দেখুৱাবলৈ যত্ন কৰিবলৈ কৈছোঁ যে ইয়াত এতিয়া শ শ আৰক্ষী আৰু CRPF মোতায়েন কৰি থোৱা আছে আৰু পৰিৱেশ এতিয়া নিয়ন্ত্ৰণত। কিন্তু ইয়াৰ পূৰ্বে কিছু সময় পূৰ্বে যিটো পৰিৱেশ আচলতে ইয়াত দেখা পোৱা গ'ল লখিমপুৰত, আচলতে অভাৱনীয় এটা পৰিৱেশ, যিহেতু যিসকল প্ৰতিবাদকাৰী আছিলে প্ৰতিবাদ কৰিবলৈ ওলাই আহি আৰক্ষীক আক্ৰমণ কৰিলে, আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে, সাংবাদিকক আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে, আৰু বাহনলৈ শিলগুটি নিক্ষেপ কৰি যথেষ্ট ক্ষতি সাধন কৰিছে। আচলতে প্ৰতিবাদ এনেকৈ কেতিয়াও হ'ব নোৱাৰে যে গণতান্ত্ৰিক এখন দেশত গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিবলৈ হ'লে সকলোৱে সন্মান কৰিব, কিন্তু উন্মাদ প্ৰায় আচৰণ কৰিবলৈ আহি যদি প্ৰতিবাদকাৰীসকলে হাতত শিলগুটি লৈ আৰক্ষীক আক্ৰমণ কৰি লয়, আৰক্ষীৰ আক্ৰমণৰ লক্ষ্য কৰি লয়, সাংবাদিকক আক্ৰমণৰ লক্ষ্য কৰি লয়, তাৰ বিপৰীতে যদি আৰক্ষীৰ বাহনসমূহ ভাঙি পেলায়, তেতিয়াহ'লে তেনেধৰণৰ প্ৰতিবাদ আচলতে কোনো সহ্য নকৰে। মোৰ লগত উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়া আছে, মই কথা পাতিবলৈ পুনৰ যত্ন কৰিম। ইতিমধ্যে জিপি সিঙে টুইট কৰি এটা কথা কৈছে যে যিগৰাকী ইয়াৰ ভাৰপ্ৰাপ্ত বিষয়া আছিলে তেখেতক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে, আৰু কৰ্তব্যৰত যিগৰাকী আৰক্ষী আছিলে তেখেতকো নিলম্বন কৰা হৈছে। তাৰ দেখিছোঁ আৰু কি পৰ্যায়ত আছে এতিয়া, আৰু ৰাইজক সন্তুষ্ট হ'ব পৰাকৈ যিসকলে এতিয়াও আশা কৰি আছে, আশ্ৰফালি মৃত্যু হোৱাৰ পিছত স্বাভাৱিকতে আৰক্ষীৰ জিম্মাত যেতিয়া মৃত্যু হৈছে স্বাভাৱিকতে কিছুমান লোকে অসন্তুষ্ট হ'বই, কিন্তু পৰৱৰ্তী সময়ত যিটো পৰিৱেশ সৃষ্টি হ'ল তাৰ পিছত আপোনালোকৰ পদক্ষেপ কেনেকুৱা হৈ আছে? নাই, এই পৰিস্থিতি সৃষ্টি কৰা যিখিনি ল'ৰা আছে সেইখিনি একচুৱেলি তেওঁৰ পৰিয়ালৰ মানুহ নহয় বা তেওঁৰ গাঁৱৰো ল'ৰা নহয়, এইখিনি আনছ'চিয়েল কিছুমান ল'ৰা আছে, তেওঁলোকে এই পৰিস্থিতিটো সৃষ্টি কৰিবৰ বাবে আমাৰ যিটো ক্ৰাউড আছিলে, পৰিয়ালৰ যিখিনি মানুহ আৰক্ষীৰ লগত কথা পাতিব আহিছিলে, প্ৰশাসনৰ লগত কথা পাতিব আহিছিলে, সেই তেওঁলোকৰ মাজত সোমাই এই পৰিস্থিতি সৃষ্টিটো কৰি তৃতীয় পক্ষ এটা জড়িত আছে। আমি তেওঁলোকক ডিছপাৰ্চ কৰিছিলোঁ, কৰাৰ লগে লগে তেওঁলোকে আৰক্ষীৰ ওপৰত আগতেই চাগে, তেওঁলোকে আমাৰ ধাৰণা হৈছে আগতেই চাগে জমা কৰি থৈছিলে শিলগুটি, সেই শিলগুটি আৰক্ষীলৈ নিক্ষেপ কৰিছে, আৰু শেষলৈ আমাৰ টীমটো অলপ পিছুৱাই আহিবলগীয়া হ'ল, আৰু আৰক্ষীৰ ফালে যেতিয়া কণ্টিনিউয়াছ শিল মাৰি আছিলে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ তিনিজাই পূৰ্ণলৈ গুলী চালনা কৰিবলগীয়া। আৰু এটা কথা আমি লক্ষ্য কৰিছোঁ যে খেলমাটি থানা বিশেষতঃ ইয়াত চোৰ ডকাইতে, যথেষ্ট চোৰ ডকাইতে ইয়াত পৰি হৈ আছে, সেইফালৰ পৰা খেলমাটি থানা নিতৌ চোৰ ডকাইতে লগত যুঁজি থাকিবলগীয়া হয়, সেই যিবিলাক চোৰ ডকাইত তেওঁলোকে এই ঘটনাটোৰ সুবিধা ল'লে নেকি বা তেনেকুৱা ধৰণৰ কিবা ঘটনা আছে? নিশ্চয় আমাৰ তেনেকৈ মানে আমি ভাবিছোঁ, আৰু ইয়াত কিছুমান ড্ৰাগছ আসক্ত ল'ৰাও আমি আইডেণ্টিফাই কৰিছোঁ, আৰু যিখিনি মানে মানুহে নিজে আইন হাতত তুলি লৈছে তেওঁলোকৰ এগেইনষ্টত এটা কেছ ৰেজিষ্টাৰ কৰা হ'ব আৰু পৰ্যায়ক্ৰমে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হয়। হয়, এয়া আছিলে আৰক্ষী বিষয়া অতিৰিক্ত আৰক্ষী অধীক্ষক, মই কথা পতাৰ যত্ন কৰিলোঁ। আচলতে প্ৰিয়ংকা চাওক, মই পুনৰ পৰিৱেশটো দেখুৱাইছোঁ, এতিয়া ইয়াত ৰাজপথ শূন্য হৈ আছে, খেলমাটি থানাৰ সন্মুখত কেৱল ইয়াত আৰক্ষী আৰু CRPF মোতায়েন কৰি থোৱা আছে। কিছু সময় পূৰ্বে যি পৰিৱেশ সূচনা কৰিলে প্ৰতিবাদকাৰীসকলে, তাৰে পিছৰ পৰিণতি এয়া, আৰু ক'বলৈ গ'লে এজন যুৱক আশ্ৰফ আলী থানাৰ ভিতৰতে মৃত্যু হোৱাৰ পিছত উত্তেজিত ৰাইজে প্ৰতিবাদ কৰিবলৈ আহি যি আইন হাতত তুলি ল'লে, আৰক্ষীক আক্ৰমণ কৰিলে, আৰক্ষীৰ গাড়ী ভাঙিলে, সাংবাদিকক আক্ৰমণৰ লক্ষ্য কৰি ল'লে, গতিকে সেই ঘটনাটো আচলতে স্বাভাৱিকতে কোনো ল'ব পৰা নাই। মই একাংশ ছাত্ৰ নেতা দেখিছোঁ, তেওঁলোকৰ মন্তব্য লোৱাৰ যত্ন কৰিম, যিহেতু এই ঘটনা সমগ্ৰ ঘটনাৰ পিছত সকলো পক্ষ ইতিমধ্যে ওলাই আহিছে,
কি কব আপনার ওসলে আইসো আহকুন কোক যে যেটু ঘটনা সংগীত হল ইয়ার পরবর্তী পর্যায়ত শূন্যলে গুলি চালনা করবলগা পরিবেশও সৃষ্টি হল গোটাই ঘটনাটা সামরি আপনার আমসুর তরফ বা কি হয় আমি এই যৃণনা একটা কাণ্ড ইয়াত হয়েছে যেটু পরিস্থিতি ইয়াত যিনি ক্রিয়েট করেছে এটা একটা সচাই ঘৃণনীয় পরিবেশ এনেকা পরিবেশ ক্রিয়েট করব না লাগছিল যেহেতু আমার পুলিশের যে সবতকে উপর মহলের ডিজি সাসপেনশন করেছে আমি তাক আদরণি জানাইছো আর আমি ভাবো যেহেতু চলে সেই মানে দুর্ভোগের পরিয়ালটোই নিজে সহারি পাবই গতি ইয়ার পিছতো এনেকা একটা পরিবেশ ক্রিয়েট করা সকলক শাস্তি প্রদান করব লাগে আমি আমসুর ফলের পর এটাই দাবি জানাইছো এই আসলে আমসুর প্রতিক্রিয়া মই পুনৰ কৈছো যে লক্ষিমপুৰত এটা পরিবেশ যদিও বা পরিবেশ এটা নিয়ন্ত্রণত আছে যদিও কিন্তু একটা কথা কব লাগিব যে যেটা ঘটনা কিছু সময় পূর্বে সংঘটিত হল সেই সংঘটিত ঘটনাটা সংঘটিত হয়ে যাওয়ার পিছত সহযোগিতা কোনো সহজভাবে লোক পড়া নাই সকল পক্ষই যখন নাকি আরক্ষীর আক্রমণ করলে সাংবাদিক আক্রমণ করলে আরক্ষী গাড়ি আক্রমণ করলে সেইসল তীব্র নিন্দা করেছে প্রিয়ঙ্কা হয় নিশ্চয়কৈ যিদরে কব পাৰি সঞ্জীব যে এক প্রকার অপ্রীতিকর পরিস্থিতির সৃষ্টি হয়েছে আর জানি শুনি যেন তেওঁলোকে এনে ধরনের কাণ্ড সংঘটিত করেছে কারণ যেতিয়া যিজন আরক্ষী বিষয়ক নিলম্বন করা হয়েছে এ এস আই গৰাকীক নিলম্বন করা হয়েছে তারপিছতো তেওঁলোকে হুলস্থুলীয়া পরিবেশের সৃষ্টি করেছে আর অকল পরিবেশ হুলস্থুল করার লগত নহয় আহত করেছে বহু লোক আহত হয়ে গেছে এই ঘটনাত গতি কি ব্যবস্থা গ্রহণ করব যখন লোকে এনেদরে এই কাণ্ড সংঘটিত করেছে হয় নিজান্তে প্রিয়ঙ্কা চাওক যে ইয়ার কিছু সময় পূর্বে আমি আরক্ষী অতিরিক্ত আরক্ষী অধীক্ষকের কথা পাতিছিল তেখেতে কৈছে যে যিসকলে আরক্ষীক আক্রমণ করেছিল আরক্ষী গাড়ি আক্রমণ করেছিল বা আরক্ষী চকীখনলে ফেলমাটি আরক্ষী চুকীত আক্রমণ করেছিল তেওঁলোকৰ মাজত বহুত ডাক আসক্ত মানুষের লড়া আছে আর যিসকলে নিতো হয়তো এটা সময় আরক্ষী আলহী হয়ে পাইছে গতি সেই সকলের আসলে কোনো কথাই বুঝি নাপায় তেওঁলোকে আরক্ষী কেবল প্রতিপক্ষ বলে ভাবে বা সংবাদ কর্মী সকল প্রতিপক্ষ বলে ভাবে যেটাই সুবিধা পায় তেতিয়াই তেওঁলোকে শিলগুটি নিক্ষেপ করে কিন্তু তার মধ্যে একটা কথা কব লাগবে অস্ত্র পালির মৃত্যু যে আরক্ষীর জিম্মাত হয়েছে এই কথাটা কিন্তু সহজভাবে বা সাধারণীকরণ কোনো কোৱা নাই জেনেরালাইজ কোনো কোৱা নাই কিন্তু তার মাজত আরক্ষীক আক্রমণ করবলগা যুক্তি কত থাকলে আরক্ষী গাড়ি ভাঙিবলগা যুক্তি কত থাকলে বা সাংবাদিকক আক্রমণ করবলগা যুক্তি কত থাকলে যার পরিণতির দিকে আরক্ষীর পরিবেশ শান্ত করবর কারণে শূন্যলে তিনি যায়কৈ গুলি ফুটাবলগিয়া হল এই দিন দুপুরের ঘটনা সেটু মই পুনৰ সমগ্র পরিবেশটি দেখাইছো যে চাওক এটাও যথেষ্ট সংখ্যক গঠনমূলক চিন্তার ওলাই অহা আমটো ছাত্র নেতা ওলাই আছে আরক্ষীর কথা পাতিছে আর আরক্ষী ইতিমধ্যে উচ্চ পদস্থ বিষয় সকল আহিয়া উপস্থিত হয়ে তদন্ত প্রক্রিয়া আরম্ভ করেছে ইতিমধ্যে সমগ্র ঘটনাটা যে কেন আশ্রফালীর মৃত্যু হল সেই সম্পর্কে নিরপেক্ষ তদন্ত করবর কারণে বিশ্বনাথর অতিরিক্ত আরক্ষী অধীক্ষক ইতিমধ্যে ইয়াত নিযুক্ত করেছে ডিজিপিয়ে আর তার বিপরীতে যিগৰাকী ইয়াত ভারপ্রাপ্ত আরক্ষী বিষয়া আছিল তেখেতক নিলম্বন করেছে আর কর্তব্যরত যিগৰাকী আরক্ষী আছিলে আরক্ষী কনিষ্টেবল তেখেতক নিলম্বন করেছে আর সমগ্র প্রক্রিয়াটা আসলে আরক্ষী আরক্ষী ভাগে ঠিকই নিয়ে আছে যেনেকৈ মৃত্যু হবলৈ পালে অস্ত্রফালী থানার ভিতর সেই বিষয়ে তদন্ত চলিছে কিন্তু তার পিছত যি ইয়াত এটা আরক্ষী আক্রমণ করলে আরক্ষীক আক্রমণ লক্ষ্য করে ললে সেই সকলের বিরুদ্ধেও তদন্ত হব মই পুনৰ কৈছো যে আরক্ষীক আক্রমণ করা করবলৈ অহা দল যি উন্মাদ দল আছিল উন্মাদ দল বুলি কব লাগিব তার মাজত কিন্তু অস্ত্রফালীর পরিয়াল লোক পরিয়ালের লোক নাছিলে তার মাজত আছিলে ডাক আসক্ত লোক বা ইয়ার আগৰ সময়ত চুর ডকাইতি করে আরক্ষী আলহী হওয়া লোক আছিলে সেই সকলে আরক্ষীর সুবিধা বুঝি এনেদরে আক্রমণ করবলে আহিছিল আর এই সকলের বিষয়ে এই সকলের বিরুদ্ধে ইতিমধ্যে তদন্ত আরম্ভ হব মই দেখে আছো সমগ্র পরিবেশ এই পরিবেশ বর্তমান খেলমাটি থানার সম্মুখত আর পুয়ার ভাগত বহু লোক ইয়াতে রাজপথে ওলাই আসছিল প্রতিবাদ সাব্যস্ত করবর কারণে আশ্রফালীর কেনকৈ আরক্ষীর জিম্মাত মৃত্যু হল আর প্রিয়ঙ্কা মই পুনৰ কৈছো যে কেবল আশ্রফালী নহয় আশ্রফালীর লগত পাঁচজনক আটক করেছিল ফুটফুস করেছে ফুটফুস করবর কারণে থানালে আনিছিলে মোবাইল লেপটপ ইত্যাদি চুরি হওয়ার সন্দর্ভত আর রাতির ভিতরে আশ্রফালীক লৈ গৈ বঙালমৰা বিশেষ অঞ্চলত অভিযান চলার কথা আছিলে যে তারপরও এটা আর একটা লেপটপ উদ্ধার হওয়ার কথা আছে আশ্রফালীর ভাষ্যর ভিত্তিত কিন্তু এই ফুটফুট করে থাকতেই আশ্রফালী মজিয়াত ঢলি পড়েছিল আশ্রফালী কিন্তু লকাপর ভিতর নাছিলে মই প্রিয়ঙ্কা পুনের এই কারণে কৈছো যে আশ্রফালী কিন্তু লকাপর ভিতর মৃত্যু হওয়া নাই আশ্রফালী থানার মজিয়াত ঢলি পড়েছিল ফুটফুট করে থাকতে যেহেতু রাতির ভাগতে আশ্রফালী আর সেই পাঁচজনক লৈ গৈ বঙালমৰাৰ বিশেষ অঞ্চলত অভিযান চলার কথা আছিলে আর যেটা ঢলি পড়েছিল প্রাথমিকভাবে এল এন সি স্কুলে লৈ গেছিল লক্ষিমপুর মেডিকেল কলেজ হসপিটালে লৈ যাওয়া হয়েছিল আশ্রফালীক আরক্ষী তত্ত্বাবধানত কিন্তু তাত চিকিৎসকে তার মৃত বলে ঘোষণা করেছিল আর আশা সকলে সন্দেহ করেছিল যে হৃদজনিত কিবা রোগ থাকিব পাৰে হয়তো আশ্রফালীর বা আরক্ষীর পোহাটো হয়তো মৃত্যু হব পাৰে সেই কথাটা আসলে নির্দিষ্টভাবে আমি এতিয়ালৈকে কোনো কৈ দিব নোৱাৰো কারণ তদন্ত চলি আছে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আহিব তাৰপিছত নিশ্চিত হব আশ্রফালীর মৃত্যু কেনেকৈ হল কিন্তু এই মৃত্যু কেন্দ্র কৰি পিছত যি পৰিবেশ সৃষ্টি হল এইটো অতি অধিক অধিক এটা
গুরুত্বপূর্ণ বিষয় যেহেতু লক্ষিমপুরত এনেদরে আরক্ষী সাংবাদিক আর আরক্ষী বাহন সমূহ লক্ষ্য করে কোনো প্রতিবাদকারী আজিলেক প্রতিবাদ করা নাই আর এসব আসলে গণতান্ত্রিক প্রতিবাদকারী নয় মানে পুনের একটা কথাই উল্লেখ করি যদি আরক্ষীলে লক্ষ্য করে শিলগুটি দলিয়াইছিলেন যখন সাংবাদিকর লক্ষ্য করে ফটাশিল দলিয়াইছিল সাংবাদিকক আহত করলে আর যখন থানা আক্রমণ করেছিল আরক্ষী বাহন আক্রমণ করেছিল সেই সকলের ভিতর কিন্তু ডাক আসক্ত লোক আছে আর চুরি ডকাইতি ইত্যাদি কেসত জড়িত হয় নিশ্চয়কৈ কব লাগিব এক প্রকার আইন হাতত তুলি লৈছিল যিসকল লোকে আপুনি আৰু যিদৰে উল্লেখ কৰিছে যে তেওঁলোকে যিদৰে তেওঁলোকে আইন হাতত তুলি লৈছে যিদৰে তেওঁলোকে এক অভাৱনীয় পৰিস্থিতি অপ্ৰীতিকৰ পৰিস্থিতি তেওঁলোকে সৃষ্টি কৰিছে সেয়া নিশ্চয় তদন্ত কৰিব বা বিহিত ব্যৱস্থা ল'ব বুলি জানিব পৰা গৈছে কিন্তু সঞ্জীৱ লাহন মই আৰু এটা কথা জানিব বিচাৰিছোঁ যিদৰে আশ্ৰফ আলীৰ কথা আপোনালোকে উল্লেখ কৰিছে তেওঁ থানাৰ মজিয়াত তেওঁ যেতিয়া ঢলি পৰিছিলে তেতিয়া লগত আৰু চাৰিজন লোককো জেৰা কৰি থকা হৈছিলে তেওঁৰ যিহেতু গেংটোৰ লিডাৰ আছিল বুলি কোৱা হৈছিল আশ্ৰফ আলী তেওঁৰ লগত আন চাৰিজন আছিল নহয় জানো অকলশৰীয়া নাছিল অকলশরিয়া নাছিল হয় প্রিয়ঙ্কা আশ্রফ আলী অকলশরিয়া নাছিল আর আশ্রফ আলীর পাঁচজনক কুটকুছার ভাবে আটক করেছিল আসলে মোবাইল ল্যাপটপ ইত্যাদি চুরি সন্দর্ভত সেই পাঁচজনকে আনিল কুটকুছ করেছিল আর রাতির ভিতরতে বঙালবাড়া অঞ্চলত বিশেষ অভিযান চলার কথা আছে কিন্তু ডর কথা যে আশ্রফ আলী কুটকুছ করে থাকতেই আশ্রফ আলী ঢলি পড়েছিল আরক্ষী তদন্ত চলিব যে আশ্রফ আলী কেনকৈ থানার ভিতরতে মৃত্যু হল সেই বিষয়টা তদন্ত করবলে যাওতে যিজন তদন্তকারী বিষয়া আহিব আরক্ষী উচ্চপদস্থ বিষয়া আহিব একেবারে কামটো সহজে আছে যেহেতু অন্যান্য পাঁচ চারিজনক আশ্রফ আলীর লগত থাকা চারিজনক যদি সাক্ষ্য লওয়া হয় তেতিয়াহলে সে কথা স্পষ্ট হয়ে পড়ব আরক্ষী প্রহারত বা অত্যাচারত আশ্রফ আলীর মৃত্যু হল নে অন্যান্য কিবা রোগের কারণ থাকবে পড়ে সেই কারণে মৃত্যু হল সেই কথা একেবারে স্পষ্ট হয়ে আছে আটাইতকৈ হয় হয় ধন্যবাদ জানাইছো সঞ্জীৱ লাহন এই মুহূর্তে আপনার সঞ্জীৱ আৰু এটা কথা জানিব বিচাৰিছো এই মুহূৰ্তত কি পৰিস্থিতি এই মুহূৰ্তত মই পুনৰ কৈছো যে পৰিবেশ সম্পূৰ্ণ নিয়ন্ত্ৰণত আছে আৰক্ষী নিয়ন্ত্ৰণত আছে যিহেতু ইয়াত আৰক্ষী শ আৰক্ষী আৰু চিআৰপিএফ মোতায়েন কৰি থোৱা আছে কোনো ধৰণৰ ইয়াত খেলমাটি আৰক্ষী থানাৰ সন্মুখত খেলমাটি আৰক্ষী থানাৰ সন্মুখত কোনো কাৰণতে সাধাৰণ লোকক ইয়াত সমবেত হবলৈ দিয়া হোৱা নাই সকলোকে আঁতৰাৰ পিছত হৈছে যিহেতু ইয়াৰ আগতে কিছু অতি উত্তেজনাময় পৰিবেশ সৃষ্টি হৈছিল যিহেতু আৰক্ষীক আক্ৰমণ কৰিছিল আৰক্ষী বাহনক আক্ৰমণ কৰিছিলে পটাশিলের আক্রমণ করেছিল বা বিভিন্ন ধরনের বস্তু দলিয়াইছিল আরক্ষীক লক্ষ্য করে তার মধ্যে সাংবাদিকও আঘাতপ্রাপ্ত হয়েছিল গতিকে সেই যে ক্রাউড যে জনসমাগম সেই আঁতরাই পঠিয়াবর কারণে আরক্ষী চেষ্টা করেছে আর আরক্ষী সফল হয়ে আছে আর ইতিমধ্যে যে তদন্ত প্রক্রিয়া আরম্ভ হয়েছে আর ডিআইজি ইতিমধ্যে গম পাইছে যে আরক্ষী শীর্ষ পর্যায়ের যেগুলি বিষয়া তখেতে জনাইছে যে দুজনক ইতিমধ্যে নিলম্বন করা হয়েছে আর সমগ্র কথাখিনি আসলে সাধারণ রাইজের মাজতে বিয়পি গেছে আর এই কথাটা এতিয়া রাজপথ কোনো আছে কোনো ধরনের ইয়াত প্রতিবাদ বা দাবি করবলে রাইজ ওলাই অহা নাই বা যেহেতু আরক্ষীয়ে তিনিজাইকৈ গুলি ফুটাবলে সোনকালে গুলি ফুটাবলে বাধ্য হয়েছিল সেই সময় আঁতরাই পিঠাবর কারণে সমবেত হওয়া জনসমাগম সে ভাঙি পেলাবর কারণে এটা আরক্ষীর নিয়ন্ত্রণত আছে সমগ্র পরিবেশ ইয়াত এটা কোনো ধরনের উত্তেজনাময় পরিবেশ সৃষ্টি হয়ে থাকা নাই আর হয়তো কিছু সময় পিছতে আরক্ষী যো আশ্রফ আলীর মৃত্যুর বিষয়ে আরো অধিক তথ্য আরক্ষী আমাক অবগত করবে সেই বিষয়ে আমি পরবর্তী সময় আমার দর্শক জানাব পারি প্রিয়ঙ্কা হয় নিশ্চয়কৈ সঞ্জীৱ লাহন কব লাগিব যে কিছু সময় আগতে যে পরিস্থিতির সৃষ্টি হয়েছিল এতিয়া কিছু হাম কাটিছে এতিয়া পরিবেশ কিছু নর্মেল বলে কব লাগিব কিন্তু আরক্ষীয়ে যেহেতু আরক্ষীয়ে তদন্ত করে আছে ঘটনা সন্দর্ভত আশ্রফ আলীর মৃত্যুকে হোক বা যিসকল লোকে এনেদরে পরিস্থিতির উদ্ভব করলে সেই সকল লোকর বিরুদ্ধে হোক আরক্ষীয়ে আরক্ষীর কাম করে আছে তেওঁলোকে তদন্ত অব্যাহত রাখিছে আর হয়তো পোহরলে আহিব কিছু সময় পিছত বা কিছু মুহূর্তের পিছত এয়া কিছু মুহূর্তের আগর দৃশ্য আমি দেখাইছো এয়া আরক্ষী বাহনলে শিলগুটি নিক্ষেপ করেছিল কেবাজনো লোক আহত হয়েছে সাংবাদিক আহত হয়েছিল এই ঘটনাত আশ্রফ আলী নামের আসামিজনের মোবাইল চুরি কেন্দ্র করে খুদা পোচার থানালে মাতি অনা হয়েছিল আসামির মৃত্যুর পিছতে এনেদরে উত্তপ্ত পরিস্থিতির সৃষ্টি হয় এয়া থানা ঘেরাও ধরে এনে প্রতিবাদ সাব্যস্ত করবলে ওলাই আসছিল শিলগুটি নিক্ষেপ করেছিল প্রতিবাদকারী দলটোয়ে আর তারপর আরক্ষী নিহত কেবাগী আরক্ষী আহত হয়েছিল সাংবাদিকও আহত হয়েছে মুঠতে এক অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছিল এই ঘটনাক কেন্দ্র করে নর্থ লক্ষিমপুর পুলিশ স্টেশন কেস নাম্বার 41/24 আন্ডার সেকশন 457-380 IPC এই কেসটোর সংক্রান্ত আমি যাকালি পাঁচজন আসামি পূব চানমারি আর পশ্চিম চানমারি অঞ্চলের খেলমাটি আউটপোস্টর স্টাফে খেলমাটি আউটপোস্টলে লই আইছিল 11টা মান বাজিছিল আর 11টা 20 মান বজাত
যেতিয়া মানে পার্টিটো আমার রেডি হয়েছিল বঙালমরা যাবর কারণে, কারণ তাত আর একটা ল্যাপটপ রিকভারি হওয়ার কথা আছিল। সেই সময়তে বেঞ্চত বহি থাকা আরশাফ আলী নামের যেজন আসামি আসলে তেখেত আগর ফলে ঢলি পড়ে, মানে লকাপত সময় লকাপত নয় লকাপত নয় বেঞ্চত জাস্ট আনি বহুয়া হয়েছিল, কারণ আরও রিকভারি আসে অলরেডি মোবাইল রিকভারি হয়েছিল স্টোলেন মোবাইল আর যেটা স্টোলেন ল্যাপটপ আসছিল সেই বঙালমরার রিকভারি হওয়ার কথা আসে। তো সেই যুঁজাটা চলাই থাকা সময়তে তখন তাত ঢলি পড়ে আর ঢলি পড়ার তখন এল এম সি এসলে লই যাওয়া হয় চিকিৎসারভাবে, কিন্তু তাত যে ডক্টরে চিকিৎসার সময় ব্রড ডেড বলে ডিক্লেয়ার করে। আর এই সংক্রান্ত ইতিমধ্যে আমার সন্মানীয় ডিজিপি মহোদয় খেলমাটি আউটপোস্টের যখন সেন্ট্রি ডিউটিত আসে বৈরাম দেউরী বলে তখন আর আই সি এস আই দীপাঙ্কর সাংমা দুয়োকে তাৎক্ষণিকভাবে নিলম্বিত করেছে। আর এই গোটেই সমগ্র ঘটনাটার তদন্তর এজন উচ্চ পর্যায়ের বিষয়া এডিশনেল এস পি র্যাঙ্কর অফিসার এজনক হয় তখেক ইনকোয়ারির দায়িত্ব দিয়া হয়েছে আর মেজিস্ট্রেটর দ্বারা ইনকুয়েস্ট করা হয়ে আছে। আর একটা প্যানেল অফ ডক্টর্স মানে বোর্ড অফ ডক্টর্সর দ্বারা ভিডিওগ্রাফি আন্ডারত পোস্টমর্টম এক্সামিনেশনটা করা হবে।